সকলোকে নমস্কাৰ জনাই মই স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটি দীঘল ভিডিঅ'লৈ দীঘল ভিডিঅ' বহুত দিন হ'ল দিয়া হোৱা নাই শ্বৰ্টছবিলাক দিছোঁ যেনিবা দীঘল ভিডিঅ' দিয়া হোৱা নাই এইবাৰ ভাবিলোঁ আমাৰ আগষ্ট মাহত যি মাটে দুগ্ধ সপ্তাহ চলিছিল বা পৰিপূৰক সপ্তাহ দ্বিতীয় সপ্তাহত আমাৰ পৰিপূৰক সপ্তাহ আছিলে এই দুইখিনি ভিডিঅ' মই কৰি থৈ দিছিলোঁ ভাবিছোঁ একেলগে দেখাওঁ আপোনালোকক এয়া আমি ৰিহাৰ্চেল কৰিছিলোঁ এখন বাটৰ নাটনিচা মুক্তিৰ ওপৰত তাৰপাছত এয়া মাটি দুগ্ধ সপ্তাহ পতা হৈছে আমাৰ পৌৰসভা চেক্টৰতে আৰু গোটেই চেক্টৰৰ কৰ্মীসকলে মিলি পাতিছিলোঁ ইয়াতে আহিছে আমাৰ নতুনকৈ আহিছে চি ডি পি অ' ছাৰ চি ডি পি অ' চাৰ আছে ডিষ্ট্ৰিক্ট অফিচাৰ বাইদেউ আছে কোচনৰ ৰঞ্জুন বাইদেউ আছে আৰু আমাৰ চুপাৰভাইজাৰ বাইদেউ আছে পোনপ্ৰথমে বাইদেউহঁতে সভাখনৰ উদ্দেশ্য ব্খা কৰিলে তাৰপাছত চি ডি পি অ' ছাৰক যিহেতুকে ছাৰ নতুনকৈ আহিছে ছাৰক এখন গামোচাইদি আদৰণি জনোৱা হ'ল এনেদৰে ছাৰ বাইদেউসকলক আদৰণি জনোৱা হোৱা পাছত ছাৰ আৰু বাইদেউসকলে মাতৃ দুগ্ধ যি উপকাৰিতা উপকাৰিতা সম্পৰ্কে অলপ খুব সুন্দৰভাৱে বুজাই দিলে তাইৰ গৰ্ভৱতী আৰু প্ৰসূতিসকলকো আৰু তাৰ পাছতো আমাৰ যি নিচামুক্তিৰ কাৰণে সজাগতা সভাও ৰখা হৈছিল আজি ইয়াতে নিচামুক্তিৰ ওপৰতো ছাৰ বাইদেউসকলে খুব সুন্দৰকৈ ক'লে তাৰপাছত ইয়াতে একেবাৰে শেষত আৰু যেতিয়া ছাৰ বাইদেউহঁতে ধুনীয়াকৈ ক'লে কথাখিনি ডিষ্ট্ৰিক্ট অফিচাৰ বাইদেৱে ক'লে সকলোৱে সভাখনৰ বিষয়ে কৈ হোৱা পাছত সকলোৱে মিলি আমি এটা শপত বাক্য লওঁ সকলোৱে মিলি আৰু শপত বাক্যটো লোৱাৰ পাছত আমি এটা তিনিআলি আছিল তিনিআলি আছিল তাতে এই তিনিআলিটোলৈ গৈ এই যিখন বাটৰ নাট মই আপলোড কৰিছিলোঁ অৱশ্যে আপোনালোকে চাবচোন মোৰ চেনেলত যদি চোৱা নাই আৰু যদি চাইছে কেনেকুৱা পাইছে সেইটো জনাব শপত বাক্যটো লোৱাৰ পাছত এই আমি তিনিআলিটোত গৈ এনেদৰে বাটৰ নাটখন কৰিলোঁগৈ এইখিনি হৈছে আগষ্ট মাহৰ দ্বিতীয় সপ্তাহৰ ভিডিঅ' পৰিপূৰক সপ্তাহ পালন কৰা হৈছিল এইখিনিতো আমাৰ পৌৰসভা চেক্টৰ সকলো কৰ্মীয়ে মিলি কৰিছিলোঁ আমাৰ বান্ধৱী এগৰাকী তেওঁলোকৰ এটা হল আছিলে হলটো খুব মুকলি আছিলে তাতে কৰিবলৈ সুবিধা হ'ব বুলি ভাবিলোঁ সেইকাৰণে আমি গৈ তাতেই কৰিলোঁ এনেদৰে মই ডেক'ৰেশ্যন চেকৰেশ্যন কৰিলোঁ অলপ লগু চগুটো বনাই পুষ্টিকৰ খাদ্যৰে অলপ সজাই পৰাই দিলোঁ দিয়াৰ পাছত ইয়াতে গৰ্ভৱতী পাঁচগৰাকী মতা হৈছিল শিশুকো মতা হৈছিল ইয়াতে এই অন্নপ্ৰসন্নৰ কাৰণে এয়া ভাতৰ থালি যোগাৰ কৰা হৈছে আৰু পঞ্চমৃতৰ কাৰণে এয়া থালি যোগাৰ কৰা হৈছে তাৰপাছত ছুপাৰভাইজাৰ বাইদেৱে গোটেই নিয়ম নীতিখিনি কৰা হ'ল যেনেকৈ কৰা যায় আৰু ধূপ ধূনা ঘূৰাই কৰি ফুল চুল ছটিয়াই তাৰপাছত তেওঁলোকক এনেদৰে পায়স খুৱাই দিয়া হয় বাইদেউ এনেদৰে প্ৰত্যেকগৰাকী গৰ্ভৱতীৰ ওচৰলৈকো এনেদৰে নিয়মখিনি কৰি দিয়ে আৰু এটি এটি সৰু উপহাৰ দিয়া হয় যাতে তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে আৰু আমিও সকলোৱে মিলি কৰ্মীসকলে আমি সকলোৱে মিলি অলপ নিয়ম নীতি কৰিলোঁ আৰু গোটা গোটা এনেদৰে ফল দিয়া হৈছে যিখিনি নিয়ম কৰিব লাগে তাকে অলপ অলপ চুবলৈ চেষ্টা কৰিলোঁ আমি সেই নিয়মখিনি অকণমান কৰিবলৈ চেষ্টা কৰিলোঁ আৰু শিশু শিশু দুজন আহিছিল শিশু দুজনক এনেদৰে অন্নপ্ৰসন্নত যে এখন ডলাত যে কিবাকিবি দি যে চুব দিয়ে সেই নিয়মখিনি কৰিলোঁ কৰি হোৱা পাছত সিহঁতক ভাত খুৱাই দিয়া হ'ল ভাত মানে কি আৰু আমি এই খোৱাৰ নিচিনাকৈতো সিহঁতে খাব নোৱাৰে গোটা গোটা আহাৰ খাব নোৱাৰে তাৰে ভাত পিটিকি বা দালি পানী অকণমান আৰু পায়স আছিল পায়স অকণমান এনেদৰে সিহঁতক চেলেকাই দিয়া হৈছিল কাৰণ নিয়মটোৱে নিয়মটো কৰাই দিয়া হৈছিল আৰু এই নিয়মটো কৰাৰ অৰ্থ হৈছে যে আমি শিশুসকলক ছমাহৰ পিছত যে আমি পুষ্টিকৰ আহাৰ খুৱাব লাগে বা কেনেধৰণৰ আহাৰ খুৱাব লাগে কেনেধৰণৰ আহাৰৰ পৰা কেনেধৰণৰ সিহঁতে শক্তি পায় ভিটামিন পায় এই কথাখিনি যে আমি এটা জাগৰণ আনিব লাগে সেই উদ্দেশ্যৰে আচলতে আমাৰ এই অন্নপ্ৰসন্ন বা পঞ্চমীত খোৱা এইবোৰ পতা হয় পঞ্চবৃতটো যেনেকৈ গৰ্ভৱতীসকলে কেনেধৰণৰ পুষ্টিকৰ আহাৰ খাব লাগে সন্তানক কেনেধৰণৰ খাদ্য খুৱালে সন্তানটিৰ কাৰণে ভাল এইখিনিৰ কাৰণেই আমি মানে সজাগতা এখন সভা ৰখা হয় সজাগতাৰ কাৰণে এই চি বিটো পতা হয় আচলতে এইখিনি আছিল মাতৃ দুগ্ধ সপ্তাহৰো পৰিপূৰক সপ্তাহৰ ভিডিঅ' যোৱা মাহত অৱশ্যে মোৰ ভিডিঅ' তেনেকৈ দিয়া হোৱা নাছিলে এই চি চি দেই হওক বা মাহৰ থিমত যি মই ভিডিঅ' দিওঁ আৰু তাৰ কাৰণটো হৈছে যোৱা মাহত মই এখন চুটি ছবি কৰিছিলোঁ আপোনালোকে যোনে যোনে চাইছে গম পাইছেই চাগৈ আৰু যদি চোৱা নাই চাবচোন চুটি ছবিখন এটি অলপ বেলেগ ধৰণৰ কাহিনী লৈছিলোঁ সেইকাৰণে মই মানে যোৱাবাৰ মোৰ ভিডিঅ' তেনেকৈ দিয়া নহ'ল আৰু এইবাৰ ভিডিঅ'টো এইকাৰণে দিলোঁ অলপ দীঘলকৈ দিলোঁ দিবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা পালে চাই জনাব যদি ভাল লাগিল লাইক এটা কৰি দিব আৰু আপুনি যদি মোৰ চেনেলত একদম নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম আৰু নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ